Namaskar, I'm Hutele Swagotam Studio at Papa Poripatham at Breaking News. Golaghat Shohid Kuhal Kor Sikit Salad Utizana Punai Porosity Shishi Huse, Egoraki Prokute, Mirtu Klotop Toporosity. COVID positive work on the hot, Sikitsa Nokora Robizu Utapon Korahuse, Sikitsok Narso Pirate, Obizu Utapito Porse Poriello Luke, Sikitsoka Babot Kevali, Dotta Namor Prokuti Goraki Mirtu Hot, Biharu Swak Postahot of Kubita Port Prokuti Mirtu Huse, Kevali Dotta Mirtu Kubito Porse Poriello Luke, Kubito Poriello Luke, Lonta Pondo Kore, Sikitsala Asbab, Kotnasolita. Posit or Porosity Newton Corre. Punos and I saw Golaghat Shohid Kuhal Kor Sikit Salad, Kutuzanapura Porosity Shishiuse, Egoraki Prokuti, Mritu Cloth of the Porosity. COVID positive war Fonde Hot, Sikits and Okora of Bizu Kutapito Jose, Sikitok Narsor, Birute of Bizu Kutapon Corse, Poriello Luke, Sikitsar of Abot, Kevali Doton Amor Egoraki Prokuti, Mritu, Bihar Sakko Sakurito, Kubita Port, Prokuti Goraki, Mritu Jose, our Poriello Luke of Bizu Kutapito Corse, Sikit Salad or Papa, Sikits okay, Zieto. COVID positive bully Honde প্রকাশ কৰি চিকিৎসা প্ৰদান কৰা নাছিল কিন্তু আমি পুনৰ কৈছো যে বিখ আৰু শ্বাস প্ৰশ্বাস জনিত অসুবিধাতে পাইছিল প্ৰকৃতি গৰাকী ইতিমধ্যে মৃত্যু হৈছে আৰু প্ৰকৃতি গৰাকী নাম খেৱালি দত্তৰ মৃত্যু তেতিয়া পৰিয়ালৰ লোক যথেষ্ট খুবিত হৈ পৰিছে খুবধ পৰিয়ালে লণ্ড বন্ধ কৰিছে চিকিৎসালৰ আসবাব ঘটনাস্থলত ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবলৈ চেষ্টা অব্যাহত ৰাখিছে আৰু আমি পুনৰ এবাৰ কৈছো যে এই ঘটনা সংঘটিত হৈছে গোলাঘাটত চিকিৎসকৰ নাৰ্ছৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে চিকিৎসাৰ অভাৱত খেৱালি দত্ত নামৰ প্ৰকৃতি গৰাকী মৃত্যুৰ খবৰ আহি পৰিছে গোলাঘাট জহি কুফল পৰ অসামৰিক চিকিৎসালয়ত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে খুবধ পৰিয়ালৰ লোকে আসবাব পত্ৰ লণ্ড বন্ধ কৰিছে আৰু অভিযোগ উত্থাপিত কৰিছে যে খেৱালি দত্ত নামৰ এগৰাকী প্ৰকৃতিৰ মৃত্যু হৈছে আৰু মৃত্যু কেন্দ্ৰ কৰি এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে তেওঁলোকে পৰিয়ালৰ লোকে অভিযোগ কৰা অনুসৰি বা অভিযোগ দিয়া অনুসৰি যে চিকিৎসকে কোভিড পজিটিভ হোৱা সন্দেহত চিকিৎসা কৰা নাছিল আৰু যাৰ বাবে মৃত্যু হবলৈ পালে কেৱালি দত্ত আৰু হুনাপুৰত কোভিড কেয়াৰ সেন্টাৰৰ পৰা কৰোনা আক্ৰান্ত কয়দীৰ পলায়নৰ চেষ্টা নিখা কেবাজনো কৰোনা আক্ৰান্ত কয়দীয়ে পলাবলৈ চেষ্টা কৰোতে আৰক্ষী শূন্যলৈ গুলী চালনা কৰে কেন্দ্ৰটো নিৰাপত্তা আৰক্ষী গুলী চালনাত পলুৱাত ব্যৰ্থ হয় কয়দীকেইজন সাংসলকৰ ঘটনাৰ পিছতে নিখাই ঘটনাস্থলত উপস্থিত হয় আৰক্ষী আয়ুক্ত সহ উচ্চ পদস্থ বিষয়া বৃহস্পতিবাৰেও আৰক্ষীৰ চকুত ধূলি দি পলায়নৰ চেষ্টা কৰিছিল দুজন কৰোনা আক্ৰান্ত কয়দীয়ে হুনাপুৰৰ লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানৰ পৰা কৰোনা আক্ৰান্ত কয়দীৰ পলায়নৰ চেষ্টাৰ ঘটনাই তীব্ৰ সাংসলৰ সৃষ্টি কৰিছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কৰোনা আক্ৰান্ত কয়দীক চিকিৎসাৰ বাবে ৰখা হৈছে লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানত কিন্তু আৰক্ষীৰ চকু ধূলি দি কয়দীয়ে পলুৱাৰ চেষ্টা কৰাক লৈ চিন্তিত হৈ পৰিছে আৰক্ষী লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানত অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা শুনাপুৰত কোভিড কেয়াৰ চেণ্টাৰৰ পৰা কৰোনা আক্ৰান্ত কয়দী পলায়নৰ চেষ্টা নিশা কেইবাজনো কৰোনা আক্ৰান্ত কয়দীয়ে পলাবলৈ চেষ্টা কৰোতে আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰে কেন্দ্ৰটোৰ নিৰাপত্তা আৰক্ষী গুলী চালনাত পলুৱাত ব্যৰ্থ হয় কয়দী কেইজন সাংসলিকৰ ঘটনাৰ পিছতে নিশাই ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী আয়ুক্ত সহ উচ্চ পদস্থ বিষয়া বৃহস্পতিবাৰেও আৰক্ষীৰ চকু ধূলি দি পলায়নৰ চেষ্টা কৰিছিল দুজন কৰোনা আক্ৰান্ত কয়দীয়ে শুনাপুৰৰ লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানৰ পৰা কৰোনা আক্ৰান্ত কয়দী পলায়নৰ চেষ্টাই এতিয়া তীব্ৰ সঞ্চলৰ সৃষ্টি কৰিছে কালি সন্ধিয়াৰ ভাগত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰিবলৈ বাধ্য হয় আৰু সেই সময়ছোৱাতে যথেষ্ট এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হৈছিল কিন্তু পৰিস্থিতি যিহেতু নিয়ন্ত্ৰণলৈ আনে আৰু কয়দী চিকিৎসাৰ বাবে যিহেতু লক্ষ্মীবাই শাৰীৰিক শৈক্ষিক প্ৰতিষ্ঠানত ৰখা হৈছে গতিকে এতিয়া তাত আৰু অধিক নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে लॉ वायलेट किया जो इनमेट्स हैं वो भागने की कोशिश की थी और इस जो हमारे पुलिस यहाँ पे हैं उन्होंने रेस्पॉन्ड किया और करके सिचुएशन को कंट्रोल किया अभी सिचुएशन कंट्रोल में है यहाँ पे करीब 170 लोग से ज़्यादा इनमेट्स सभी लोग नीचे आ गए थे ये सभी अभी जस्ट कार्रवाई चल रही है ये सब कुछ अभी हम लोग हिसाब कर रहे हैं নিশাজ যোৰহাটৰ ভগামুখস্থিত কোভিড কেয়াৰ চেণ্টাৰত সৃষ্টি হয় এক হুলস্থুলীয়া পৰিস্থিতি কেন্দ্ৰটোত থকা কোভিড 19 সংক্ৰমিত লোকসকলক যোগান ধৰা খাদ্য কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি নিম্নমানৰ খাদ্যৰ যোগান ধৰাৰ অভিযোগ তুলি সংশ্লিষ্ট কৰ্তৃপক্ষই শীঘ্ৰে ব্যৱস্থা গ্ৰহণ নকৰিলে উক্ত কেন্দ্ৰটোৰ পৰা ওলাই আহিব বুলিও হুমকি দিয়ে কেন্দ্ৰটোত থকা ৰোগীসকলক নিশা যোৰহাটৰ ভগামুখস্থিত কোভিড কেয়াৰ চেণ্টাৰত এই হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে কেন্দ্ৰটোত থকা কোভিড 19 সংক্ৰমিত লোকসকলক যোগান ধৰা খাদ্য নিম্নমানৰ বুলি তেওঁলোকে অভিযোগ উত্থাপিত কৰিছে আৰু যিহেতু ইয়াৰ পূৰ্বে গোলাঘাটতো প্ৰায় একেধৰণৰ এক ঘটনা সংঘটিত হৈছিল
খাদ্য ক্ষেত্ৰত যথেষ্ট অভিযোগ আছিল গতিকে তেওঁলোকে এই কথা জনাইছে যে যি খাদ্য তেওঁলোকক দিয়া হৈছে সেয়া অতি নিম্নমানৰ খাদ্য দিয়া হৈছে তিনিটা দিন ধৰি তেওঁলোকে কেৱল পানীয়েই সেৱন কৰি আহিছে গতিকে তেওঁলোকে যথেষ্টখিনি অভিযোগ উত্থাপন কৰিছে লগতে কৈছে যে কোনো লক্ষণ নোহোৱাকৈ অৰ্থাৎ এছিম্পটমেটিক ৰোগী তেওঁলোক গতিকে তেওঁলোকক হোম আইচলেশ্যনত যিহেতু থাকিবলৈ দিয়া হোৱা নাই গতিকে য'ত তেওঁলোকক থাকিবলৈ দিছে তাত যিখিনি পৰ্যাপ্ত সুবিধা আছে সেইখিনি তেওঁলোকক দিব লাগে এনেধৰণৰ বিভিন্ন অভিযোগ কৰিছে আমি আগবঢ়াইছোঁ তেওঁলোকে যিটো ইতিমধ্যে তেওঁলোকে এক ভিডিঅ' প্ৰেৰণ কৰিছে গতিকে সেই ভিডিঅ' আমি এবাৰ আগবঢ়াইছোঁ একো একোজন কোভিড পজিটিভ ৰোগী আমাক চৰকাৰে ইয়ালৈ লৈ আনিছে চৰকাৰে আনিছে এটা চৰ্তৰে আমাক ইয়াত থকা খোৱা সকলোখিনি সা সুবিধা দিয়াৰ বিনিময়ত আমাক ইয়াত লৈ আহিছে ঘৰত যিহেতু আমাক আইচলেশ্যন কৰিবলৈ নিদিয়ে নিদিয়াৰ কাৰণে আমাক সকলোকে ইয়ালৈ আনিছে কিন্তু এতিয়া দেখা গৈছে আমি ইয়াত আহি এটা বস্তু দেখা পাইছোঁ আমাক খোৱাৰ নামত এই জাজি ভগামুখ যিখন আদৰ্শ প্ৰাথমিক চিকিৎসালয় আছে তাত খোৱাৰ নামত আমাক এনেকুৱা কিছুমান খাদ্য দিছে এইবিলাক বস্তু এয়া পেচেণ্টৰ খানা চাওক এয়া পেচেণ্টৰ খানা এয়া হৈছে দালি আপোনাৰ এইবিলাক কিবা পিঠাগুড়ি নে কিবা মিলাই থোৱা আছে লগত ডিমৰ লগত দিছে এইবোৰ কিবা এটা মছলা মানে ফুল মছলা কিবা বস্তু লগত এয়া কুণ্ডুলি কিবা অকণমান দিছে আৰু কি দিছে নাজানো আৰু এনেকৈ এজন পেচেণ্টৰ খানা হ'ব নোৱাৰে আৰু দিনৰ ভাগত দেখা গৈছে তেওঁলোকে বজাৰৰ পৰা কিছুমান সস্তীয়া বিস্কুট কিবা 70-60 কিবা বিস্কুট আনি ইয়াত হয় লকডাউন চলি আছে আমিও বুজিছোঁ আমি ইয়াত বিচৰা নাই আপোনালোকে কল দিয়ক আপেল দিয়ক কিন্তু মিনিমাম যিখিনি গাইডলাইনছত আপোনালোকক পৰে ক্ৰাইটেৰিয়াত যিখিনি পৰে যেনেকৈ ব্ৰেড দিব পাৰে বাটাৰ দিব পাৰে জাম দিব পাৰে কল দিব পাৰে এটা হয়তো নোৱাৰিলেও বাৰু নাই কিন্তু তথাপিও বাকীখিনিতো দিয়ক আমি বহুত কিবা এটা বিচৰা নাই লকডাউন চলি আছে আমিও জানো কিন্তু যিজনে কামটো কৰিছে যিসকল ঠিকাদাৰে কামটো পাইছে তেখেতলোকক অনুৰোধ কৰিছোঁ আমাৰ যোৰহাট প্ৰশাসনক জনাইছোঁ যে এই বস্তুটো অলপ ধ্যান দিয়ক অলপ চকু দিয়ক ভেজ আইটেম দিছে এয়া খানা এয়া দালি চাওকচোন এয়া কি দালি পিঠাগুড়ি মিক্স লগত দালি অলপ মিলাই দিলে আৰু এয়া কিবা কুণ্ডুলি অকণমান দি দিছে এয়া হৈছে খানা ভেজ এয়া ভেজ খানা গতিকে এইখিনিয়ে চৰকাৰে অলপ মনোযোগ দিয়ক এইখিনি নিদিলে আমাৰ মানুহখিনিয়ে বহুত অশান্তি দিগদাৰ পাইছে তিনিদিন খালি পানী খাই ঠাণ্ডা পানী খাই জীয়াই আছোঁ একো খাব নাই দানা গাহৰিও দানা এনেকুৱা নহয় তিনিদিন কেৱল পানী খাই জীয়াই আছোঁ ঠাণ্ডা পানী খাইছোঁ শুই আছোঁ আহক আমাক খুব আৰু এয়া অভিযোগ তেওঁলোকে যিখিনি অভিযোগ ইতিমধ্যে দিছে যে তিনিটা দিন ধৰি তেওঁলোকে মাথো পানী খায়েই থাকিবলগীয়া হৈছে অতি নিম্নমানৰ খাদ্য দিয়া হৈছে গতিকে এনেধৰণৰ সমস্যা তেওঁলোকৰ মাজত সৃষ্টি হৈছে তেওঁলোকে অভিযোগ তেনেধৰণে উত্থাপন কৰিছে আৰু যিখিনি খাদ্য ইতিমধ্যে দেখুওৱা হৈছে তেওঁলোকে জনাইছে যে এই খাদ্য অতি নিম্নমানৰ খাদ্য বা বিভিন্ন ধৰণৰ অভিযোগ আছে কেনেধৰণে খাদ্য তৈয়াৰ কৰা সময়ছোৱাত কি দিয়া হৈছে তেওঁলোকে এটা অনুমান কৰি লৈছে গতিকে সমস্যা এতিয়া বহু আহি পৰিছে দেখিবলৈ পোৱা গৈছে আনুষাংগিক কিছু দিশ এতিয়া উন্মোচিত হৈছে বহুখিনি কথা আহি পৰিছে প্ৰসংগ বহুকেইটা উল্লেখ কৰা হৈছে আমি ইয়াত দেখুৱালোঁ যোৰহাটৰ দৃশ্য কিন্তু ইয়াৰ পূৰ্বে গোলাঘাটতো প্ৰায় একে এক খবৰ আমি সম্প্ৰচাৰিত কৰিছিলোঁ আৰু ঠিক তেনেধৰণে এতিয়া যিসকল কোভিড-19 ৰোগত আক্ৰান্ত ৰোগী আছে যিসকল তেওঁলোকে কেন্দ্ৰত আছে কোভিড-19 কেন্দ্ৰত আছে গতিকে সেইসকল ৰোগীয়ে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰা ইতিমধ্যে পোহৰলৈ আহিছে গতিকে সত্যাসত্য কিমান সেয়া নিশ্চিতভাৱে চৰকাৰে সেই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব অনুসন্ধান কৰিব যে সঁচাকৈ কেনেধৰণৰ খাদ্য তেওঁলোকক দিয়া হৈছে আমি জনাইছোঁ তেওঁলোকৰ মাথো অভিযোগ আৰু দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিছোঁ চৰকাৰক ৰাজ্যত কৰোণা ভাইৰাছে ভয়াৱহ ৰূপ লৈছে ৰাজ্যত কৰোণা আক্ৰান্তৰ সংখ্যা এতিয়া 21,864 গৰাকীলৈ বৃদ্ধি পাইছে শুকুৰবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 1,218 গৰাকী লোক ইয়াৰে গুৱাহাটীত 570 গৰাকী কৰোণাত আক্ৰান্ত হৈছে মহানগৰীত এতিয়া দ্ৰুত গতিত বৃদ্ধি পাইছে গণ সংক্ৰমণ মহানগৰীত এই পৰ্যন্ত 9,545 গৰাকী কৰোণাত আক্ৰান্ত হৈছে এই পৰ্যন্ত 51 গৰাকী কৰোণা আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 14,105 গৰাকী এতিয়াও চিকিৎসাধীন হৈ আছে 7,705 গৰাকী পুনৰ আমি এই ডাটা উল্লেখ কৰিছোঁ ৰাজ্যত এতিয়া কৰোণা ভাইৰাছে ভয়াৱহ ৰূপ ধাৰণ কৰিছে কৰোণা আক্ৰান্তৰ সংখ্যা 21,864 গৰাকীলৈ বৃদ্ধি পাইছে শুকুৰবাৰে কৰোণাত আক্ৰান্ত হৈছে মুঠ 1,218 গৰাকী ইয়াৰে গুৱাহাটীত 570 গৰাকী কৰোণাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত বৃদ্ধি পাইছে গণ সংক্ৰমণ আৰু মহানগৰীত এই পৰ্যন্ত 9,545 গৰাকী কৰোণাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 51 গৰাকী কৰোণা আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 14,105 গৰাকী আৰু এতিয়াও চিকিৎসাধীন অৱস্থাত আছে 7,705 গৰাকী
আৰু ইফালে ৰাজ্যত আৰু এজন কোভিড ৰোগীৰ মৃত্যুৰ খবৰ আহি পৰিছে। কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে সুনীল ৰয় নামৰ এজন লোকৰ। জিএমচিএইচত মৃত্যু হৈছে 75 বছৰীয়া সুনীল ৰয়। মৃত সুনীল ৰয়ৰ ঘৰ কামৰূপ মহানগৰ। ৰাজ্যত 51 জনলৈ বৃদ্ধি পাইছে কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যা। পুনৰ জনাইছো, ৰাজ্যত আৰু এজন কোভিড ৰোগীৰ মৃত্যু হৈছে। কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে সুনীল ৰয়। জিএমচিএইচত মৃত্যু হৈছে 75 বছৰীয়া সুনীল ৰয়। মৃত সুনীল ৰয়ৰ ঘৰ হৈছে কামৰূপ মহানগৰ। ৰাজ্যত 51 জনলৈ বৃদ্ধি পাইছে কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যা। কিন্তু তাৰ মাজতে এটা আশাব্যঞ্জক খবৰ। ইজনৰ পিছত সিজন বয়োজ্যেষ্ঠ কোভিড ৰোগী এটা সুস্থ হৈ উঠিছে আৰু যাৰ বাবে এতিয়া সাহস পাইছে ৰাজ্যবাসীয়ে। 93 বছৰীয়া বৃদ্ধাৰ পিছত এবাৰ আৰোগ্য হৈ ঘৰলৈ উভতিল 80 বছৰীয়া এগৰাকী কৰোণাক্ৰান্ত বৃদ্ধা। শুকুৰবাৰে জিএমচিএইচৰ পৰা মুকলি কৰি দিয়া অনিমা বড়ো নামৰ 80 বছৰীয়া বৃদ্ধাগৰাকীক মুকলি কৰি দিয়া হৈছে। আৰু ইপিনে সুস্থ হৈ ঘৰলৈ উভতাৰ সময়ত জিএমচিএইচৰ চিকিৎসক চিকিৎসাকৰ্মী প্ৰশংসাৰে উপচাই পেলাইছে বৃদ্ধাগৰাকীয়ে। ইতিমধ্যে চিকিৎসাকৰ্মীকো প্ৰশংসাৰে উপচাই পেলাইছে বৃদ্ধাগৰাকীয়ে। আৰু বৃদ্ধাগৰাকীয়ে জনাইছে যে অতি সুন্দৰ তেওঁক ব্যৱস্থাত ৰখা হৈছিলে, সুন্দৰ চিকিৎসা প্ৰেৰণ কৰা হৈছে। গতিকে সেই সমস্যা তেওঁ অনুভৱেই কৰিবলৈ নাপালে যে তেওঁ এগৰাকী ৰোগী। এই মুহূৰ্তৰ পৰৱৰ্তী অংশলৈ উভতি আহিছো। আজি যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতাল পৰিদৰ্শন কৰিব স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। কৰোণাৰ শেহতীয়া পৰিস্থিতিক লৈ জিএমচিএইচৰ কৰ্তৃপক্ষৰ সৈতে আলোচনাটো মিলিত হ'ব। শেহতীয়াকৈ যোৰহাট মেডিকেল কলেজ হাস্পতালত একাংশ চিকিৎসক চিকিৎসাকৰ্মীৰ সৈতে কেইবাগৰাকীও প্ৰসূতি আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। কোভিড আক্ৰান্ত প্ৰসূতিৰ বাবে ব্যৱস্থা কৰা হৈছে বিশেষ অস্ত্ৰোপচাৰ কক্ষত। কোভিড 19 সংক্ৰমিত লোকৰ সংখ্যা দৈনিক বৃদ্ধি পোৱা যোৰহাট মেডিকেল কলেজ হাস্পতালৰ কেজুৱেলিটি বিভাগটো কোভিড 19ৰ ৰোগীৰ বাবে বিশেষ চিকিৎসালয় তথা ICU ৰূপে ব্যৱহাৰ কৰিবলৈ লোৱা হৈছে। কেজুৱেলিটি বিভাগটো সাময়িকভাৱে স্থানান্তৰ কৰা হৈছে OPD কমপ্লেক্সলৈ। যোৰহাটৰ প্ৰায় 75% কোভিড ৰোগীৰ দেহত নাই কোনো লক্ষণ, সেয়েহে এতিয়াৰে পৰা ৰোগৰ লক্ষণ থকা কোভিড 19 সংক্ৰমিত লোককহে ভৰ্তি কৰোৱা হ'ব জিএমচিএইচত। পুনৰ কৈছো এটা উল্লেখযোগ্য কথা যে আজি যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতাল পৰিদৰ্শন কৰিব স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই, কিয়নো ডঃ হিমন্ত বিশ্ব শৰ্মা বৰ্তমান যোৰহাটতেই বাহৰ পাতি আছে আৰু কিছু সময় পাছতে পৰিদৰ্শন কৰিব। আৰু কৰোণাৰ শেহতীয়া পৰিস্থিতিক লৈ যোৰহাট মেডিকেল কলেজ হাস্পতালৰ কৰ্তৃপক্ষৰ সৈতে আলোচনাত মিলিত হ'ব। শেহতীয়াকৈ জিএমচিএইচত একাংশ চিকিৎসাকৰ্মীৰ লগতে কেইবাগৰাকীও প্ৰসূতি যিহেতু আক্ৰান্ত হৈছে, গতিকে অৱস্থাৰ বা পৰিস্থিতিৰ বুজ ল'ব আৰু কেইবাটাও কথা আছে আমাক জনাব আমাৰ সাংবাদিক গৌতম আছে পোনপটীয়াকৈ। গতিকে গৌতমে আমাক সবিশেষ জনাব। গৌতম, এটা কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে গৌতম, যে যোৰহাটত 75% কোভিড ৰোগীৰ দেহত কোনো লক্ষণ নাই, গতিকে কেনেকুৱা ধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব সেই সন্দৰ্ভত ইতিমধ্যে এটা আভাস আমি দিছোঁ, গতিকে আপুনি আমাক সবিস্তাৰে জনাব গৌতম। হয় পাপৰি, ইয়াৰ পূৰ্বে আমি উল্লেখ কৰিছোঁ যে যি ঘটনা সূত্ৰপাত ঘটিছে ভগামুখ যি কোভিড কেয়াৰ চেণ্টাৰ আছে তাত যোৱা নিশা আমি দেখিবলৈ পাইছোঁ যে খাদ্যৰ বাবে একাংশ লোকে অপ্ৰীতিকৰ পৰিস্থিতি তাত সৃষ্টি কৰিছে। অৰ্থাৎ এই লোকসকল হৈছে যে এছিমটমেটিক, অৰ্থাৎ তেওঁলোকৰ লক্ষণ নাই আৰু শেহতীয়াকৈ যোৰহাটত গণসংক্ৰমণ হোৱাৰ আশংকা কৰা হৈছে, কিয়নো দৈনিক 65-90 জন লোকৰ শৰীৰত কোভিড 19ৰ সংক্ৰমণ পোৱা গৈছে। তাৰ অধিকাংশই হৈছে এনে লোক যাৰ কোনো ভ্ৰমণ বৃত্তান্ত নাই আৰু এই লোকসকলক যেতিয়া জিএমচিএইচৰ বিশেষ কোভিড হস্পিটেলত ভৰ্তি কৰা হয় কেইদিনমানতে জিএমচিএইচৰ সকলো বিচনা ভৰ্তি হৈ যায়, ICU পৰ্যন্ত ভৰ্তি হৈ যায়। তাৰ পিছত যোৰহাট জিলা প্ৰশাসনে গ্ৰাম্যাঞ্চলত থকা বিভিন্ন স্বাস্থ্যকেন্দ্ৰসমূহত কোভিড কেয়াৰ চেণ্টাৰ ইতি স্থাপন কৰিছে আৰু শেহতীয়াকৈ এটা সিদ্ধান্ত লৈছে যে এতিয়াৰ পৰা যিখিনি লোকৰ আক্ৰান্ত হোৱা যিসকল লোকৰ লক্ষণ থাকিব বা তেওঁলোক আন বেমাৰতো আক্ৰান্ত বা তেওঁলোকৰ শৰীৰত কোভিড 19ৰ সংক্ৰমণ আছে তেনে লোকসকলকে জিএমচিএইচত ভৰ্তি কৰা হ'ব আৰু বাকী এছিমটমেটিক ৰোগীসকলক যোৰহাটৰ বিভিন্ন স্থানত স্থাপন কৰা কোভিড কেয়াৰ চেণ্টাৰসমূহত ৰখা হ'ব। আৰু ইয়াৰ লগতে যি জিএমচিএইচ চৌহদত যিখন মাডাৰ এণ্ড চাইল্ড হস্পিটেল আছে তাতে আনগৰাকী প্ৰসূতিৰ শৰীৰত কোভিড 19ৰ সংক্ৰমণ পোৱা গৈছে আৰু সেই ঘটনাই হাহাকাৰ এক অৱস্থাৰ সৃষ্টি কৰিছিলে উক্ত চিকিৎসালয়খনত। আৰু কেইবামহলীয়া চিকিৎসালয়খনৰ তৃতীয় মহলাত ইতিমধ্যে প্ৰসূতি তথা শিশুৰ কাৰণে এক সুকীয়া কোভিড 19 ৱাৰ্ডৰ ব্যৱস্থা কৰা হৈছে যাতে তেওঁলোকক তাত সুকলমে চিকিৎসা প্ৰদান কৰিব পৰা যায়। ঠিক সেইদৰে ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে জিএমচিএইচৰ যি কেজুৱেলিটি সেই কেজুৱেলিটিটোকো বৰ্তমান কোভিড কেয়াৰ ইউনিটলৈ পৰিণত কৰা হৈছে আৰু তাৰ যিটো ICU সেই ICUটো কোভিড কেয়াৰৰ বাবে ইতিমধ্যে ব্যৱহাৰ কৰা হ'ব। আৰু ইয়াতে
মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে জি এম চি এছৰ ছুপাৰিণ্টেণ্ডেণ্টে আমাক জনোৱা মতে, অধীক্ষকগৰাকীয়ে জনোৱা মতে যে এতিয়াৰ পৰা জি এম চি এছত যিসকল লক্ষণ থকা ৰোগী তেওঁলোককহে ইয়াতে চিকিৎসা প্ৰদান কৰা হ'ব। কিন্তু তাৰ বিপৰীতে আমি জানিব পাৰিছোঁ যে এতিয়ালৈকে যোৰহাটত যিমান সংখ্যক ৰোগী লোকৰ শৰীৰত সংক্ৰমণ দেখা গৈছে তেওঁলোকৰ 75% শৰীৰতে কোনো ধৰণৰ ৰোগৰ লক্ষণ নাথাকে। আৰু সেই নথকা ৰোগীসকলক যদিহে ঘৰতে আইচলেশ্যনত ৰাখিবলৈ ব্যৱস্থা কৰিব পাৰি তেনেহ'লে যি স্বাস্থ্যকৰ্মী তথা যি আৰক্ষী লোকসকল বা যোৰহাট জিলা প্ৰশাসনৰ যিসকল লোক আছে তেওঁলোকৰ ওপৰত কম হেঁচা পৰিব বুলি অনুভৱ কৰা হৈছে। কিন্তু এই প্ৰসংগত পূৰ্বতেও এটা কথা কৈছিলে যে হোম আইচলেশ্যনত ৰাখিবলৈ হ'লে কিছু নিৰ্দেশনা আছে, কিছু ৰুলছ আছে, কিছু নিয়ম আছে, গতিকে সেইসমূহ মানি চলিব লাগিব। যেনে চিকিৎসক তেওঁলোকে নিজে ঠিক কৰিব লাগিব, সমান্তৰালভাৱে তেওঁলোকে বাহনৰ কথা আহি পৰিছিল, তাৰোপৰি চহী কৰিব লাগিব এখন চুক্তিত, গতিকে এনেকুৱা ধৰণৰ বহুখিনি কথা আহি পৰিছিল। গতিকে তেনেকুৱা কিবা কথা যোৰহাটতো নিশ্চিতভাৱে অহাৰ থাকিব, কথা থাকিব, সম্ভাৱনা থাকিব। হয় পাপৰি, যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যি নিৰ্দেশনা দিছিলে যে এখন আণ্ডাৰটেকিং দিব লাগে যে তেওঁ নিজৰ ব্যক্তিগত চিকিৎসক থাকিব লাগিব, আৰু তাতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে তেওঁ চুবুৰীয়া লোকসকলে অৰ্থাৎ তেওঁৰ অঞ্চলটোৰ যিসকল বাসিন্দা, সেই বাসিন্দাসকলে এখন NOC দিব লাগে যে সেই পৰিয়ালটো বা সেই লোকজন নিজৰ ঘৰতে থকাত তেওঁলোকৰ আপত্তি নাই। কিন্তু শেহতীয়া যি পৰিস্থিতি আমি দেখিবলৈ পাইছোঁ যে COVID-19 বুলি ক'লে বৰ্তমান এনে এটা ৰোগত পৰিণত হৈছে যে ৰোগটোতকৈও মানুহৰ মনত যি ছ'চিয়েল ষ্টিগমা আমি দেখিবলৈ পাইছোঁ যে সেইটোহে এক ডাঙৰ কথা, যে কোনো এটা পৰিয়ালে যদি কোনো এজনৰ COVID-19 সংক্ৰমণৰ বলি হয় তেনেহ'লে গাঁও বিশেষকৈ গ্ৰাম্যাঞ্চলসমূহত সেই পৰিয়ালটোকে এঘৰীয়া কৰাৰ নিচিনা এক ব্যৱস্থা আমি শেহতীয়াকৈ গৌতম আপুনি যদি চাই, আমি পোৱাৰ ভাগৰ পৰা যিখিনি কথা এতিয়ালৈকে গৌতম পাতিলোঁ তাৰ ভিতৰত আনুষাংগিক কৰোণা ভাইৰাছৰ আনুষাংগিক কিছুমান দিশ দেখিবলৈ পোৱা গৈছে। আমি পূৰ্বৰে পৰা যি সময়ত আমি পাতিছিলোঁ যে লকডাউন হৈছে বা যিখিনি পজিটিভ দিশ দেখিবলৈ পোৱা গৈছিলে, কিন্তু এইবেলি দেখিবলৈ পোৱা গৈছে আপুনি যিটো কথা কৈছে কালিৰ দিনটোতো মানসিক ভাৰসাম্য কিছু পৰিমাণে হয়তো ক'ৰবাত কোনো সংখ্যক লোকে হেৰুৱাই পেলাইছে। এটা যেনেধৰণে আচলতে সহ্য ধৈৰ্যৰ কথা আহি পৰে সেয়া ক'ৰবাত আমি হেৰুৱাই পেলাইছোঁ। দ্বিতীয়তে কথা হৈছে চুৰ ডকাইতৰ সংখ্যা, যিবোৰ আনুষাংগিক কথা কৈছোঁ, আৰু সামাজিক যিটো কথা কৈ আছোঁ, যিটো কথা কোৱা হৈছে যে যিহেতু আমি থকা অঞ্চলটোৰ লোকে আণ্ডাৰটেকিং চহী কৰি দিব লাগিব যে কোনো আপত্তি নাই, কিন্তু সেয়া জানো সম্ভৱ হ'ব পাৰে। গতিকে নিশ্চিতভাৱে আপুনি যদি চাই গৌতম, এটা প্ৰত্যাহ্বান বুলিয়ে ক'ব পাৰি যে কেনেধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰিব পৰা যাব। চিকিৎসালয়ত ৰখা হ'ব তেওঁলোকৰ যাতে কিছু দায়িত্ব কিছু পৰিমাণে কমে, আৰু নে এনেধৰণে ৰখা হ'ব, এতিয়া এটা প্ৰত্যাহ্বান বুলিয়ে ক'ব পাৰি কিন্তু গৌতম। হয় নিশ্চয়কৈ পাপৰি, আমি দেখিবলৈ পাইছোঁ যে বিশেষকৈ এই যুঁজখনত লাগি থকা যিসকল লোক অৰ্থাৎ চিকিৎসকসকল, চিকিৎসাকৰ্মীসকল, আৰক্ষী লোকসকল বা অন্যান্য যিসকল লোক ইয়াত জড়িত হৈ আছে, বিগত 4 মাহ ধৰি তেওঁলোকৰ যিটো প্ৰাত্যহিক জীৱন যাত্ৰা তাৰ পৰা আঁতৰি আহি তেওঁলোকে জীৱনত কেতিয়াও নোপোৱা এক অভিজ্ঞতাৰ সৈতে তেওঁলোক লাগি থাকিব লগা হৈছে, তেওঁলোক তাত ব্ৰতী হ'ব লগা হৈছে, আৰু স্বাভাৱিকতে ইয়াৰ জৰিয়তে তেওঁলোকৰ মানসিক এক প্ৰভাৱ পৰিছে, আৰু সেই কথা আমি বিভিন্নজনৰ লগত কথা পাতিও জানিব পাৰিছোঁ। আৰু শেহতীয়াকৈ আমি যি দেখিবলৈ পাইছোঁ যে ভগামুখেই নহয় যি কোভিড কেয়াৰ চেণ্টাৰ তাৰ সেয়াই নহয়, ৰাইজৰ বিভিন্ন প্ৰান্তত সেয়া হ'বলৈ ধৰিছে যে খাদ্যক লৈ অসন্তুষ্টি ব্যক্ত কৰিছে, ৰাইজে ৰাজপথলৈ ওলাই অহাৰ প্ৰৱণতা লাগি উঠিছে যে তেওঁলোকে হস্পিটেলত নাথাকে, তেওঁলোকে নিজে নিজে ঘৰলৈ যাব, তেনেধৰণৰ ভাষ্য প্ৰদান কৰিছে। গতিকে এয়া হৈছে আৰম্ভণি, গতিকে সময় থাকোঁতেই এই মানসিক স্থিতিসমূহ চৰকাৰে উপলব্ধি নকৰে তেনেহ'লে হয়তো অনাগত দিনসমূহত এক নিয়ন্ত্ৰণ কৰিব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, কিয়নো আমি দেখিবলৈ পাইছোঁ যে এক নতুন অভিজ্ঞতা লাভ কৰিছে, হয়তো কোনো এই জেনেৰেশ্যনৰ লোকসকলে তেনেধৰণৰ অভিজ্ঞতা হয়তো নাছিলে ইয়াৰ পূৰ্বতে। 4 মাহ ধৰি লকডাউন বা COVID-19 পৰিস্থিতিৰ সৈতে যুঁজ দি আৰ্থিকভাৱে বহু লোক জুৰুলা হৈ পৰিছে, বা যিসকল ঠিক সেইদৰে যিসকল বিষয়া, কৰ্মচাৰী, স্বাস্থ্যকৰ্মী, আৰক্ষী লোকসকল এই COVID-19ৰ সৈতে যুঁজত ব্ৰতী হৈ আছে, তেওঁলোকো বহু পৰিমাণে মানসিকভাৱে হতাশাগ্ৰস্ত হোৱাটো এক স্বাভাৱিক কথা, আৰু ই হয়তো পৰৱৰ্তী সময়ত যিসমূহ কাৰ্যব্যৱস্থা লোৱা হ'ব তাত প্ৰভাৱ পেলাব। কিন্তু চৰকাৰে শেহতীয়াকৈ দেখিবলৈ পাইছে তেওঁলোকে যিসমূহ সিদ্ধান্ত লৈছে এই কথাবোৰক যেন গুৰুত্ব দিয়া নাই, আৰু তাৰ ফলতে আমি দেখিবলৈ পাইছোঁ যোৰহাটত কেৱল যোৰহাটেই নহয় সমগ্ৰ অসমতে আৰক্ষী যি পৰিস্থিতিৰ সন্মুখীন হৈছে, অপৰাধীক ধৰাৰ পিছত তেওঁলোকে COVID-19ৰ পৰীক্ষা কৰিব লাগে, তাক লৈ সমস্যাৰ সৃষ্টি হৈছে, আৰু অপৰাধীভাৱে এক ৰম্যভূমিত পৰিণত হৈছে বৰ্তমানৰ সময়খিনি। গতিকে এই আনুষাংগিক দিশসমূহৰ ক্ষেত্ৰত কিন্তু চৰকাৰে গুৰুত্ব দিয়াটো অতিকৈ প্ৰয়োজনীয়। হয় নিশ্চয় গৌতম, আপোনাক ধন্যবাদ জনাইছোঁ, আৰু আমি যিহেতু কৈ আছোঁ যে কিছু সময়ৰ পাছতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব, গতিকে সেই সময়ছোৱাত পুনৰ আমি আপোনাৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হ'ম। ধন্যবাদ। আৰু
আৰু গুৰুত্বপূৰ্ণ খবৰ যে আগষ্ট মাহত হ'ব টেট শিক্ষকৰ নিযুক্তি বিদ্যালয় খোলাৰ আগতে নিযুক্তি দিব টেট শিক্ষকক গোলাঘাটত মন্ত্ৰী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গোলাঘাটত উপস্থিত হৈ যিহেতু তেওঁ পৰিৱেশ পৰ্যবেক্ষণ কৰাৰ পাছতে এই কথাও ঘোষণা কৰিছে যে আগষ্ট মাহত হ'ব টেট শিক্ষকৰ নিযুক্তি বিদ্যালয় খোলাৰ আগতে টেট শিক্ষকসকলক নিযুক্তি দিয়া হ'ব আৰু গোলাঘাটত মন্ত্ৰী কৰিছে মন্ত্ৰীগৰাকী টেটৰ নিযুক্তি আমি আগষ্ট মাহৰ ভিতৰত কৰিম আৰু লিষ্টখনৰ কামেই চলি আছে মই ওজৰ আপত্তি নোহোৱাকৈ লিষ্টখন দিব খুজিছোঁ আজিও থাৰ্ড প্ৰভিজনেল লিষ্টখন ওলাইছে গতিকে কাৰো মনত যাতে একো ওজৰ আপত্তি নাথাকে পিছত যাতে কোনেও বাতৰি কাকতত যাব নালাগে যে মই নাপালোঁ বুলি সেইকাৰণে ওজৰ আপত্তিখিনি যদি আগষ্টত মৰি যায় 11,000 এপইণ্টমেণ্ট আগষ্টত হৈ যাব যদি আৰু 10 দিন লাগে কিন্তু মোটামুটি স্কুল খোলাৰ আগতে সকলোৰে নিযুক্তি হ'ব মহানগৰী পানী খাইটিত নাহৰ ফুটুকীৰ আতংক হাতীশিলা তিনিটা নাহৰ ফুটুকীৰ বিস্তৰণ এটা দুটা নহয় তিনিটাকৈ নাহৰ ফুটুকীয়ে চলাইছে ট্ৰাক কেইবাদিনো ধৰি অব্যাহত আছে এই আতংক ইতিমধ্যে কেইবাটাও গৰু ছাগলী নিধন কৰিছে নাহৰ ফুটুকীকেইটাই আমচাং অভয়াৰণ্যৰ পৰা বাঘকেইটা ওলাই অহাৰ সন্দেহ প্ৰকাশ কৰা হৈছে খাদ্যৰ সন্ধানত নাহৰ ফুটুকীকেইটা ওলাই অহাৰ সন্দেহ প্ৰকাশ কৰা হৈছে পুনৰ জনাইছো মহানগৰীৰ পানী খাইটিতে নাহৰ ফুটুকীৰ আতংক সৃষ্টি কৰিছে হাতীশিলা তিনিটাকৈ নাহৰ ফুটুকীয়ে বিস্তৰণ কৰিছে এটা দুটা নহয় তিনিটাকৈ নাহৰ ফুটুকীয়ে ট্ৰাকৰ সৃষ্টি কৰিছে কেইবাদিনো ধৰি অব্যাহত আছে এই আতংক ইতিমধ্যে কেইবাটাও গৰু ছাগলী নিধন কৰিছে আৰু নাহৰ ফুটুকীকেইটাই আমচাং অভয়াৰণ্যৰ পৰা বাঘকেইটা ওলাই অহাৰ সন্দেহ প্ৰকাশ কৰা হৈছে নাহৰ ফুটুকীকেইটাই এনেধৰণে সন্ত্ৰাসৰ সৃষ্টি কৰিছে পোহনীয়া গৰু ছাগলীক আক্ৰমণ কৰিছে নাহৰ ফুটুকীকেইটাই এটা দুটা নহয় তিনিটাকৈ নাহৰ ফুটুকীয়ে মুক্তভাৱে বিচৰণ কৰি ফুৰিছে আৰু ত্ৰাসৰ সৃষ্টি কৰিছে পানী খাইটিৰ খবৰ আমি জনাইছোঁ পানী খাইটি তেনেধৰণে ঘূৰি ফুৰিছে মুকলিভাৱে ঘূৰি ফুৰিছে তিনিটাকৈ নাহৰ ফুটুকী আৰু সন্ত্ৰাসৰ সৃষ্টি কৰিছে বিশেষকৈ পোহনীয়া জীৱ জন্তুক আক্ৰমণ কৰিছে গতিকে নিশ্চিতভাৱে এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত তিনিচুকীয়াৰ খবৰ তিনিচুকীয়াত ভয়ংকৰ হাৰত বৃদ্ধি পাবলৈ লৈছে কোভিড 19 পজিটিভৰ সংখ্যা গণ সংক্ৰমণৰ ফলত তিনিচুকীয়াৰ কেইবাটাও স্থান কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে জিলাখনত বৰ্তমানলৈকে কৰোনা আক্ৰান্তৰ সংখ্যা 457 গৰাকী শুকুৰবাৰে তিনিচুকীয়া যুটীয়া স্বাস্থ্য সঞ্চালক ডঃ আলতাফ আহমেদ কৰোনাত আক্ৰান্ত হোৱাৰ পিছতে আতংকৰ সৃষ্টি হৈছে ইতিমধ্যে তিনিচুকীয়াৰ মৌখুলিস্থিত কোৱাৰেণ্টাইন চেণ্টাৰত ভৰ্তি কৰোৱা হৈছে যুটীয়া স্বাস্থ্য সঞ্চালকগৰাকীক ইফালে শুকুৰবাৰে শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ আৰু জিলা উপায়ুক্তৰ এখন বৈঠকত মিলিত হৈছিল ডঃ আলতাফ আহমেদ আৰু এই ঘটনাই এতিয়া আতংকৰ সৃষ্টি কৰিছে সমগ্ৰ তিনিচুকীয়া ডিগবৈ তালাব কাকপথাৰ আদি ঠাইসমূহত কৰোনা সংক্ৰমণ দিনক দিনে বৃদ্ধি পোৱাত লকডাউন দিয়াৰ সন্দৰ্ভত ৰাজ্য চৰকাৰৰ লগতে তিনিচুকীয়া জিলা প্ৰশাসনৰ আলোচনা চলি আছে তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামী এক প্ৰতিবেদন আগবঢ়াইছে তিনিচুকীয়াত বৰ্তমান বৃদ্ধি পাইছে কোভিড 19ৰ যি সংক্ৰমণৰ যি সংখ্যা আৰু এতিয়া ক'ব লাগিব সেই খবৰে তিনিচুকীয়াৰ ৰাইজৰ মাজত এক আতংকৰ সৃষ্টি কৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ জইণ্ট ডিৰেক্টৰ অফিচৰ আগত মই উপস্থিত আছোঁ আৰু ইয়াৰ দৃশ্য যদি মই মোৰ কেমেৰা পাৰ্চনক অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এটা কথা ইতিমধ্যে জানিব পাৰিছোঁ যে তিনিচুকীয়া জিলাৰ যি জইণ্ট ডিৰেক্টৰ আলতাফ আহমেদ তেখেত বৰ্তমান কোভিড 19ৰ আক্ৰান্ত হোৱাৰ এক খবৰ আমাৰ আহি পৰিছে আৰু সেই খবৰে তিনিচুকীয়া জিলাত এক আতংকৰ সৃষ্টি কৰিছে আৰু তাৰ লগতে যিহেতু যি জইণ্ট ডিৰেক্টৰ যি কাৰ্যালয় আছে তিনিচুকীয়াত সেয়া বৰ্তমান কণ্টেইনমেণ্ট জ'ন জিলা প্ৰশাসনে ঘোষণা কৰিছে আৰু আপোনালোকে দেখিব পাৰিছে মই যি কাৰ্যালয়ৰ ভিতৰৰ যি পৰিৱেশ মই সেয়া নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ লোকসকল বৰ্তমান ভিতৰত আতংকিত হৈ আছে কোনো লোক যি কাৰ্যালয়ত যিহেতু যিসকল লোক কাম কৰিছিল তেওঁলোকৰ বাবেও এক আতংকৰ সৃষ্টি হৈছে কিন্তু তেওঁলোকে যিহেতু জইণ্ট ডিৰেক্টৰৰ লগত তেওঁলোকে আছিলে আৰু এটা কথা আমি ইতিমধ্যে জানিব পাৰিছোঁ যিহেতু যোৱাকালি নিশাৰ ভাগত যিহেতু জইণ্ট ডিৰেক্টৰগৰাকী যিহেতু তিনিচুকীয়া জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত উপায়ুক্ত আৰু অসমৰ শ্ৰম মন্ত্ৰী তথা তিনিচুকীয়াৰ বিধায়ক সঞ্জয় কিষাণৰ লগত যিহেতু উপস্থিত আছিলে আৰু কিছু বৈঠকত তেওঁ মিলিত হৈছিলে সেয়া এক চিন্তনীয় বিষয় কিন্তু যিটো অধীক্ষক আৰক্ষী অধীক্ষকৰ যি কাৰ্যালয় তাৰো প্ৰায় 5 গৰাকী লোক আক্ৰান্ত হৈছিলে তাৰপিছত এক হোৱা দুৱাৰ সৃষ্টি হৈছে তাৰ লগতে আজি যিহেতু তিনিচুকীয়া জিলাৰ জইণ্ট ডিৰেক্টৰ আক্ৰান্ত হৈছে সেয়াই সেই খবৰে তিনিচুকীয়া জিলাত ভাবুকি কঢ়িয়াই আনিছে আৰু লকডাউন এইটো সময়ত অতি জৰুৰী যদি লকডাউন দিয়া নাযায় তেনেহ'লে তিনিচুকীয়াৰ হয়তো পৰৱৰ্তী পৰ্যায়ত যদি তিনিচুকীয়া এই মুহূৰ্তত আৰু খবৰ আছে সময় পুনৰ এটি বিৰতি